5 নৱেম্বৰ ক্ষুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ দ্বাদশ মৃত্যুবাৰ্ষিকী উপলক্ষে ৰাজ্যজুৰি স্মৰণ কৰা হৈছে। ভাৰতৰত্ন ক্ষুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাদেৱৰ মৃত্যুতিথি উপলক্ষে এজন যুৱকৰ ব্যতিক্ৰমী ৰূপত শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব বিচাৰিছে। মাকুমৰ মঞ্জিল কাশ্যপে জ্বলন্ত শিখাৰ সহায়ত ডক্টৰ ভূপেন হাজৰিকাদেৱৰ এখন প্ৰতিচ্ছবি অংকন কৰি তেখেতৰ প্ৰতি থকা শ্ৰদ্ধা ভালপোৱা প্ৰকাশ কৰিছে। যুৱকজনৰ ঘৰ হৈছে তিনিচুকীয়া জিলাৰ মাকুমত, নাম মঞ্জিল কাশ্যপ। মঞ্জিল কাশ্যপ এগৰাকী প্ৰতিভাৱান চিত্ৰশিল্পী। যুৱকজন কোনো সংগীত শিল্পী নহয় যদিও মাথো ক্ষুধাকণ্ঠক স্মৃতি ৰোমন্থন কৰি তেখেতৰ গীতটো গুণগুণাই শ্ৰদ্ধা জনাই অংকন কৰিছে হাজৰিকাদেৱৰ এখন সুন্দৰ আলোকচিত্ৰ। মঞ্জিলৰ হাতৰ পৰশত এতিয়া এনেদৰে প্ৰাণ পাই উঠা ক্ষুধাকণ্ঠৰ প্ৰতিচ্ছবিৰ বাবে মাকুমৰ অনুৰাগীসকলেও প্ৰশংসা কৰিছে চিত্ৰশিল্পীগৰাকীক। আমাৰ ভাৰতৰত্ন শ্ৰদ্ধাৰ ডক্টৰ ভূপেন হাজৰিকাদেৱলৈ তেওঁৰ মৃত্যুতিথিৰ উপলক্ষে তেওঁৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰি মই জ্বলি থকা জুইৰে তেওঁৰ প্ৰতিচ্ছবি অংকন কৰিবলৈ চেষ্টা কৰিলোঁ আৰু লগতে তেওঁৰ এটি ভালপোৱা গীত মই গুণগুণাই তেওঁৰ ছবি আঁকিবলৈ চেষ্টা কৰিছিলোঁ। মই কোনো ধৰণৰ গায়ক নহয় বা মোৰ ক'তো গানৰ প্ৰশিক্ষণ লোৱা নাই, কিন্তু হ'লেও আমাৰ অসম আৰু ভাৰতৰ কাৰণে তেওঁৰ যিটো মহৎ দান, তেওঁ আমাক যি আগবঢ়াই দি থৈ গৈছে, সেয়েহে তেওঁৰ প্ৰতি শ্ৰদ্ধা নিবেদন কৰি তেওঁৰ গীত গুণগুণাই তেওঁৰ জ্বলি থকা জুইকুৰাৰে তেওঁৰ ছবি অংকন কৰিবলৈ চেষ্টা কৰিলোঁ।